নমস্কাৰ ভাই, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকক। কেইদিনমান ভিডিঅ' দিয়া আছিলোঁ, আজিৰ পুনৰ এটা ভিডিঅ' দিছোঁ। আজি ৰাস পূৰ্ণিমা, সকলোকে প্ৰথমতে ৰাস পূৰ্ণিমা শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ ইয়াতে কথালগুৰিত ৰাসৰ দুবছৰ হোৱা নাই, মানে দুবছৰ অনুষ্ঠিত কৰিছে। এইবাৰ অলপ মেলাখন বহল ভিত্তিত হ'ব, নদিনীয়া কাৰ্য হৈছে আজিৰ পৰা। তো আপোনালোকক তাতে লৈ যাম। আৰু তাতে এবাৰ যিটো সৰ্বগত দেখুৱাইছিলোঁ, ভ্ৰাম্যমান চিত্ৰগৃহ, বলছবি চিত্ৰগৃহ, সেইটো আহিছে। তাত আপোনালোকে ফিল্মত চাব পাৰিব। আৰু সবিশেষ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। এইটো হৈছে ভ্ৰাম্যমান বলছবি চিত্ৰগৃহ। ইয়াতে বহুসংখ্যক ছবি দেখুওৱা হয়। আৰু এইটো আহিছে কথালগুৰি ৰাস উৎসৱলৈ। আৰু অহাকালি ছবি একলব্য, তাৰপিছত দেখুওৱা হ'ব ধাতুৰমী দুষ্টবৰ, সেনেকৈ দেখুওৱা হ'ব বহু ছবি। পূজাখন আৰু ইয়াতে থিয়েটাৰ, বৃন্দাবন থিয়েটাৰ হ'ব 11 তাৰিখে নৱেম্বৰত। আৰু এইবাৰ আপোনালোক মেইন মানে যিখন গেট, লাইটিং গেট বনাইছে, সেইখন আপোনালোকক পূজাখনলৈ লৈ যাম বলক। কলকাতা সুপার হিট চিত্রহাট আছে, আর এইফালে আছে তারপর নাগরদোলা আছে। নাগরদোলা আপনার দেখাইছো, সেইফালে ব্ৰেক ডেন্স আছে। ব্ৰেক ডেন্স মানে পৰা পাৰ বুলি কম আমি, মানে মই এটা কথা কওঁ, মোৰ এইটোৱে মানে অলপ সন্দেহ হৈ আছে। আমাৰ ইয়াৰ মানুহে এইবিলাকত অলপ ভয় কৰে আৰু, মানে বেলেগৰ নিচিনা নহয়, মানে লাহে লাহে হ'ব কমফৰ্টেবল, কিবা হয় এতিয়া লাভে হৈ যায় হৈ ল'ব নোৱাৰে। আজি মানে টেষ্টিং হৈ কৰি আছে, যিটো প্ৰথম আজি আজি আৰু 8 দিন আছে, 7 দিন মেলা আছে, 15 তাৰিখে 15 তাৰিখে শেষ হ'ব, 7 দিন মেলা আছে। আৰু আপোনালোকে এইফালে দোকান হোটেল চোটেল কিবা কিবি আছে, সম্পূৰ্ণ হৈ উঠা নাই, আপোনালোকে দেখুৱাইছোঁ অলপ। তাৰপিছত আৰু সেয়াই আৰু, মানে এইবোৰ দোকান হোটেলবিলাক ৰেডি হৈ আছে, এইফালে হোটেলৰ লাগে এইফালে গ'লে। আৰু আমাৰো থাকিব এইবাৰ পাৰ্কিং, তো আপোনালোকে যদি গাড়ী লৈ আহে বা চাইকেল লৈ আহে, আমাৰ পাৰ্কিং মানে দিব। গেটৰ পৰা কিমান দূৰত? ভৱেশ্বৰ নাম ক'লে অলপমান ডিস্কাউণ্ট দিব। চিনেমা যত হৈছে তাৰ অলপ ওচৰতে, চিনেমা যত হয় তাৰ অলপমান ইফালে, ইফালৰ পৰা আহিলে অলপতো যাব লাগিব। আৰু সেইফালৰ পৰা যদি আহে প্ৰথমতে আমাৰখনেই পাব মানে পাৰ্কিং, তো তাতে ৰাখিব আৰু গাড়ী। এয়াই আৰু, বাকী দেখো, বাকী মানে কি আজি বেছিকৈতো হোৱা নাই এইবাৰ, আৰু আজি মানুহ অহা নাই বিশেষকৈ। আৰু এইবাৰ মই আমাৰ গাঁৱত যাম, গাঁৱত সৰুকৈ এখন ৰাস পূজা হয় আমাৰ, দুদিনীয়া কাৰ্যসূচী। তাত আপোনালোকক কি অলপ কি হৈছে বুলি ক'লে, মেইন বস্তুটো জিলাপি, সেইলৈ জিলাপিৰ দোকান হ'ব। দোকান দিছা? আমাৰ ৰাতুলাৰ দোকান আছে, আহি যাব। এই আৰু চাব এয়া হৈছে আমাৰ গাঁৱৰ ৰাস পূজাৰ কিছু এটা দৃশ্য মন্দিৰৰ। মানে আমাৰ গাঁৱত একদম সৰুকৈ মেলা এখন হয়, তথাপিও মানে আমাৰ আৱেগ বুলি ক'লে, যিটো গাঁৱৰ পূজা বুলি ক'লে এটা আৱেগ থাকে,
আৰু সেইখন হৈছে আমাৰ পূজাৰ সৌ মণ্ডপটো দেখুৱাইছোঁ, আপোনালোকে আহিব আৰু এইবাৰ হাউলিৰ ৰাস অলপমান দৃশ্যাংশ চাওক। পঁচানব্বৈ সংখ্যক হাউলীৰ ৰাস মহোৎসৱ বিয়া হৈছে মন্দিৰটো। আৰু এইবাৰ সাংস্কৃতিক সন্ধিয়াত বিশেষকৈ আচুৰ্য বৰপাত্ৰ, সুভাষণ দত্ত, অনেয়া ব্ৰহ্ম, সুদীপ ৰঞ্জন আদি বহুত কেইজন সংগীত শিল্পী আছে। আৰু লগতে এইবাৰ লটাৰীৰ বিশেষ আকৰ্ষণীয় আছে, অডি আছে আৰু কিবা কিবি আছে। আপোনালোকে হাউলীৰ ৰাসলৈকে আহক। আৰু অসম বিখ্যাত বুলি ক'লে হাউলীৰ ৰাসখন ভুল নহ'ব চাগে। মূৰ্তিৰ ৰাসৰ ভিতৰত অসমৰ ভিতৰত শীৰ্ষৰ পাছৰ ভিতৰত প্ৰথমতে থাকিব চাগে হাউলীৰ ৰাস মহোৎসৱ, যদি মোৰ ভুল নহয়। আপোনালোকে আহক হাউলীৰ ৰাসলৈ আৰু উপভোগ কৰক হাউলীৰ ৰাস। আৰু এইখিনিয়ে ক'লোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব। ধন্যবাদ।